বিশ্বত ট্ৰাক সৃষ্টি কৰা কৰোনা মহামাৰীৰ সময়ত দক্ষিণ হালমৰা মানকাছা জিলাৰ পৰিস্থিতি বুজ ল'বলৈ উপস্থিত হয় মন্ত্ৰী ফণি ফুকন চৌধুৰী। কোভিড 19 সম্পৰ্কীয় প্ৰস্তুতিৰ বুজ লোৱাৰ লগতে সীমান্ত পথ আৰু কাঁইটীয়া তাঁৰৰ বেৰ নিৰ্মাণৰ কাম তীব্ৰ গতিত চলি থকাৰ দাবী মন্ত্ৰী ফণি ফুকন চৌধুৰী আৰু জিলা উপায়ুক্তৰ। দক্ষিণ হালমৰা মানকাছা জিলাৰ সদৰ হাতিঙমাৰী আৱৰ্ত ভৱনত আজি দিনৰ 11 বজাত অসম চৰকাৰৰ খাদ্য যোগান আৰু অসামৰিক পৰিক্ৰমা দপ্তৰৰ মন্ত্ৰী ফণি ফুকন চৌধুৰীয়ে উপস্থিত হৈ জিলাখনৰ বৰ্তমান পৰিস্থিতি সন্দৰ্ভত জিলা প্ৰশাসনৰ লগতে বিভিন্ন উচ্চ পদস্থ বিষয়াৰ সৈতে এক বৈঠকত মিলিত হয়। বৈঠকৰ পিছত মন্ত্ৰী ফণি ফুকন চৌধুৰীয়ে সাংবাদিকৰ লগত হোৱা মত বিনিময় কালত জিলাখনত মহামাৰী কৰোনা ভাইৰাছৰ লগত মোকামিলা কৰিব পৰাকৈ পৰ্যাপ্ত সা সুবিধা থকা বুলি দাবী কৰে। বঙাইগাঁও গোৱালপাৰা আৰু দক্ষিণ মানকাছা জিলাৰ মই দায়িত্ব অৰ্পণ কৰিছোঁ। এই দায়িত্ব অৰ্পণ কৰাৰ অনুযায়ী মই ইয়াত এই মানকাছা জিলা বা গোৱালপাৰা জিলাৰ মই মানকাছা আহি আছোঁ। আজিও তেনেধৰণে আহিছোঁ। ইয়াত কোভিড 19 সংক্ৰান্তত আমি পৰিদৰ্শন কৰিছোঁ। ইয়াতে তেনেধৰণে এই ৰোগটো নিৰাম কৰিব পৰা এই প্ৰত্যাহ্বান প্ৰত্যাহ্বান কৰিব পৰা যায় এই বস্তুটো আমি আলোচনা বিবেচনা কৰিছোঁ। গতিকে আলোচনা বিবেচনা কৰাৰ অন্তত আমি এটা কথা কৈ দিছোঁ যে ইয়াত তেনে কোভিড 19 উদযাপন কৰিব পৰা ধৰণে আমাৰ জিলা প্ৰশাসন। আনকি কোৱাৰেণ্টাইন চেণ্টাৰসমূহত থকা লোকসকলক পৰ্যাপ্ত খাদ্য আৰু সা সুবিধা প্ৰদান কৰা বুলি মন্তব্য কৰে। কোৱাৰেণ্টাইন থকা মানুহবিলাকে পৰ্যাপ্ত কোনো সুবিধা নোপোৱা বুলি আপোনালোকে যিটো কথাটো কৈছে, কিন্তু আমি ভাবোঁ যে যিটো তেওঁলোকৰ সুবিধা প্ৰদান কৰিছে তেওঁলোকে যথেষ্ট সুবিধা প্ৰদান কৰা হৈছে। আৰু কোৱাৰেণ্টাইনত থকা মানুহবিলাকে মানুহৰ মাজৰ পৰা এনে অভিযোগ আমি পোৱা নাই। গতিকে আমি ভাবোঁ যে চৰকাৰে যেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰিছে এইটো তেনেকৈ কোৱাৰেণ্টাইনত থকা প্ৰতিগৰাকী ব্যক্তিয়েই সন্তুষ্ট। আজি এখন গাড়ী আহিছে গুজৰাটৰ পৰা, 100 জন যাত্ৰী আছে, তেওঁলোকে 11টা বজাত আহি পাইছে, এতিয়ালৈকে খানা দিয়া নাই অভিযোগ কৰি আছে। নাই তেওঁলোকে আহিছে এতিয়া বুলিতো দিছে, বিভিন্ন দিশত তেওঁলোকে অহাৰ লগে লগে তেওঁলোকক যথেষ্টখিনি পৰিস্থিতি কি আছে, নিয়ম কানুন আছে, যথেষ্ট তাৰমানে ব্যৱস্থা কৰিব লগা আছে, পৰিকল্পনা আছে, এইখিনি কাম কৰা হৈছে। তেওঁলোকে নিশ্চয় নিশ্চয় তেওঁলোকে দিয়ে। গতিকে এটা মানুহবিলাক 2টা বজাতো আহি আছে, মানুহ ৰাতি 3টা বজাতো আহি পায়। গতিকে ৰাতি 3টা বজাত আহি পোৱা মানুহজনে যদি আহি পোৱাৰ লগে লগে যদি খানা বিচাৰে, ডেফিনেটলি এইটো কিন্তু কোনো তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰে। গতিকে তেওঁলোকক প্ৰথম অৱস্থাত যেতিয়া 100জন মানুহ আহিব, 1 জুলাই তাৰমানে তেওঁলোকক কোৱাৰেণ্টাইন কৰিবৰ কাৰণে বিভিন্ন অনুষ্ঠানলৈকে পঠাবলগীয়া হ'ব। গতিকে ডেফিনেটলি তেওঁলোকৰ এইখিনি তেওঁলোকৰ শান্তি লগোৱাৰ পিছত তেওঁলোকৰ ব্যৱস্থাটো তেওঁলোকৰ খোৱা পানী খোৱা খোৱাৰ ব্যৱস্থাটো দেখি দিয়ে। জিলাখনত আলু আৰু খাদ্য সামগ্ৰীৰ দাম বৃদ্ধি সন্দৰ্ভত সাংবাদিকৰ অভিযোগক নচ্ছাত কৰি মন্ত্ৰী ফণি ফুকন চৌধুৰীয়ে কি কয় শুনক। মাৰ্চত আলুৰ দাম 13 টকা আছিল, এতিয়া 27 টকা হৈছে। মাৰ্চত আলুৰ দাম 13 টকা আছিল, মোৰ দাম আছিল 14 টকা। মাৰ্চত আলুৰ দাম তাৰমানে যেতিয়া নতুন যেতিয়া আলু ওলায় তেতিয়া দামটো কমে। এতিয়া দামটো ডেফিনেটলি বাঢ়ি, এতিয়া আলু ক'ৰ পৰা ওলাইছে, এতিয়া আলু ওলাইছে যে কল্ড ষ্টৰেজৰ পৰা আলু ওলাইছে। কল্ড ষ্টৰেজৰ পৰা যেতিয়া আলু হয় ডেফিনেটলি 2 টকা দাম বাঢ়ে। কিন্তু আপোনালোকে যদি চাই যে যোৱা বছৰৰ এই মাহৰ যেতিয়া আলু পিঁয়াজৰ দামটোৰ লগত যদি আলু কিন্তু আলু পিঁয়াজৰ দামটো যদি আপোনালোকে পাৰ্থক্যটো উলিয়া বিশেষ পাৰ্থক্য। ইয়াৰ উপৰিও যোৱাবেলি বাৰিষাৰ সময়ত ৰিলিফ নেপায় মানুহ মৰাৰ অভিযোগ সন্দৰ্ভত সাংবাদিকে সোধা প্ৰশ্নত মন্ত্ৰী ফণি ফুকন চৌধুৰীয়ে জাঙোৰ খাই পৰে। মন্ত্ৰীজনে প্ৰকাশ কৰা মতে চৰকাৰী তথ্যত এজনো মানুহৰ মৃত্যু হোৱা নাই। এনেদৰে ভুল তথ্যৰে বাতৰি সম্প্ৰচাৰ নকৰিবলৈ সাংবাদিকক আহ্বান জনায় মন্ত্ৰী ফণি ফুকন চৌধুৰীয়ে। ছাৰ, মানে বানপানী আহি আছে যিহেতু, বানপানীৰ সময়ত দেখা যায় আমাৰ ইয়াত এখনো চৰকাৰী প্লেটফৰ্ম নাই, আশ্ৰয় শিবিৰ নাই, মানুহবিলাক যোৱা বাৰ বহুত মানুহ মৰিছে, ৰিলিফ নাপায় মানে। আপুনি যিটো কথা কৈছে বহুত মানুহ মিলিছে, মই তাৰমানে মই তেনেকৈ মই অনুভৱ কৰা নাই। আপুনি এজনো মৰা নাই, কিন্তু আমাৰ হিচাপত আপোনালোকৰ হিচাপত কেইজন চৰকাৰীটো আমাৰ পাবই ভাই হিচাপ, চৰকাৰৰ হিচাপ পাবই। এতিয়া চৰকাৰী হিচাপত এজনো মৰা নাই, আপোনালোকৰ আপোনালোকৰ মতে আপোনাৰ মতে বহুত মৰিছে, এইটোতো হ'ব নোৱাৰে নাই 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 এইটো কথাটো নহয়। আপোনালোকে এনে অযথা তাৰমানে ভুল বক্তব্য ভুল কি কয় তেনেধৰণে ভাষাৰে আপোনালোকে কথাবিলাক ক'লে নিশ্চয় তাৰমানে ৰাইজ মিছলিড হ'ব। আপুনি ক'ৰ পৰা 7-8জন মানুহ মৰা বুলি জানো, ক'ত পৰা গম পাব?
আপোনালোকে মানকাসাৰ পৰা মিজানুল ইছলামৰ ৰিপৰ্ট অসম টুডে।